নমস্কাৰ, সকলোকে স্বাগতম জনাইছো ইনোটা ভিডিঅ'লৈ। আৰু আজি বিশ্বকৰ্মা পূজা, চ' সকলোলে বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা থাকিল। আৰু ঘৰতো পূৰা বিশ্বকৰ্মা পূজাৰ আয়োজন চলি আছে, এইফালে সকলোৰে কামত লাগি আছো। মোৰ নাৰিকলৰ পাল পৰিছে, নাৰিকল কটা বাকী। আৰু দেখা যাওঁ ঘৰত কি কি কৰোঁ, কেনেকৈ বিশ্বকৰ্মা পূজাটো পালন কৰোঁ, কিয় বিশ্বকৰ্মা পূজা পতা হয়, সেইখিনি সকলোখিনি আপোনালোকক জনাই যাম। চ' ভিডিঅ'টো চাই থাকক। খুৰা আছে, খুৰাই আজি মেইন মানুহ, ভকত মেইন মানুহজন, এইফালে ভাইটি ভণ্টি গোটেইখিনি, আৰু কেমেৰামেন পবিত্ৰ আছে আজি। তোকো দেখাই দিব নিজকে। এইফালে খুৰাই পূজা আৰম্ভ কৰি দিলে, প্ৰথমে বন্তি এগছি জ্বলাই পিনে সেৱাভাগ লৈ লৈছে, তাৰপৰা ফটো চটো ধুনীয়াকৈ সজাই মেলি পূজা আৰম্ভ কৰিব। এইফালে প্ৰথমে ধুনীয়াকৈ ফটোখন, বিশ্বকৰ্মাৰ ফটোখন সজাই লৈছে, তাৰপৰা ধূপ ধূনা ফল মূল মাহ প্ৰসাদেৰে পূজা আৰম্ভ কৰিব। চ' আমি সকলোৱে জানোঁ যে বিশ্বকৰ্মাক শিল্পকলাৰ দেৱতা বুলি জনা যায়, যাক বিশ্ব খনিকৰ বুলিও কোৱা হয়। একচুৱেলি কোৱা হয় যে পৃথিৱীৰ যিমানবিলাক সৃষ্টি আছে বা নিউ ইনভেনশ্যন আছে, চ' তাৰ দায়িত্ব বৰ্মাদেৱে বিশ্বকৰ্মাক দিছিল। এইফালে ধূপ চাকি জ্বলোৱা হৈ গ'ল, আৰু এতিয়া মাহ প্ৰসাদৰ ভাগটো ৰেডি কৰা হ'ব। চক কেনেকৈ ৰেডি কৰে। আৰু আমাৰ হিন্দু ধৰ্মৰ বেদত 33 প্ৰখ্যাত দেৱতাৰ কথা উল্লেখ আছে, তাৰ ভিতৰত এই বিশ্বকৰ্মাও এজন। চ' আৰু একচুৱেলি বিশ্বকৰ্মাৰ জন্মদিনটোতে এই বিশ্বকৰ্মা পূজা প্ৰত্যেক বছৰে পালন কৰি অহা হয়, 17 ছেপ্টেম্বৰত। বাট এইবাৰ 17-18 অকণমান খেলিমেলি হৈ গ'ল। আৰু কোৱা হয় যে বিশ্বকৰ্মা প্ৰতিটো যুগতে নতুন নতুন ইনভেনশ্যন কৰি আহিছে, সেয়া কৃষ্ণৰ দ্বাৰকা নগৰ হওক বা ৰাৱণৰ সোণৰ লংকা হওক, তাৰপৰা বিষ্ণুৰ সুদৰ্শন চক্ৰৰ পৰা আৰম্ভ কৰি শিৱৰ ত্ৰিশূলপাত, এনেকুৱা ধৰণৰ বহুত আৰু নতুন নতুন ইনভেনশ্যন সেইটো যুগত কৰি আহিছিল। চ' একচুৱেলি নতুন সৃষ্টিৰ দেৱতা হিচাপে আমি সদায় বিশ্বকৰ্মা পূজা কৰি আহিছোঁ। চ' সেয়াই আৰু আমি বিশ্বকৰ্মাক কিয় পূজা কৰোঁ। চ' সেইকাৰণে আজিকালি চবে ঘৰে ঘৰে গাড়ী মটৰ সকলোৰে যিমানখিনি লোহাৰ বস্তু আছে বা নতুন কিবা এটা সৃষ্টি ফেক্টৰী হওক বা গাড়ী ডিলাৰ হওক, চবতে আমি বিশ্বকৰ্মাক পূজা কৰোঁ। চ' এয়াই আছিল আমি কিয় বিশ্বকৰ্মা পূজা পালন কৰোঁ। নিশ্চয় আপোনালোকে জানিলে বুজিলে কথাটো। আৰু এইফালে আমাৰ শৰাইভাগো ৰেডি হৈ গ'ল, আৰু এতিয়া সেৱাভাগ লৈ লওঁ। পূজা কৰা হৈ গ'ল, সেৱা কৰা হৈ গ'ল, এতিয়া গাড়ী বাইক এইখিনি আছে, এইখিনি ধুনীয়াকৈ ফুটচু দি লওঁ, মালা চালা লগাই লওঁ। এইফালে ভণ্টিয়ে স্বাস্তিকা বনাব এতিয়া, চ' দেখাইছোঁ চব। গাড়ী হৈ গ'ল, এতিয়া বাইকত ফুল দিলে আৰু এইফালে এখন এখন ইফালে ভণ্টি স্কুটি হৈ গ'ল। চ' গাড়ী হৈ গ'ল, মালা চালা লগাই দিলোঁ, ফুট লগাই দিলোঁ, এইফালে বাইককেইখন হৈ গ'ল, ধূপ এলাল জ্বলাই লওঁ, দে ধূপ এলালে পূজা হৈ গ'ল। এতিয়া মেইন প্ৰসাদ খাব লাগে, সেইটো মেইন বস্তু। বাকী এইফালে আলহী আহিছে, আলহী আহিয়ে নাই প্ৰসাদ খাব দিছে। চ' প্ৰসাদটো খাই লওঁ, তাৰপৰা অকণমান ওলাই যাম পূজা বুলি, আৰু দেখাই যাম, চাই থাকক। ঘৰৰ পৰা আহি গ'লোঁ, গাঁৱত ফাৰ্মত আহিছোঁ, এই আমাৰ ফাৰ্মৰ পৰিৱেশ। চ' মানে গাহৰি ফাৰ্ম এখন আছে, চ' ইয়াতো আমাৰ মিল এটা আছে, ধানৰ মিল এইটো। চ' ইয়াতো অলপ পূজা চূজা কৰিব লাগিব, বাকী আৰু দেখাইছোঁ, ইয়াৰ পিছত দোকান যাম, চ' দোকানটো অলপ পূজা কৰিব লাগিব। এইখনে আমাৰ বাৰী ঘৰৰ ফাৰ্মৰ পৰিৱেশ।
এইফালে এইটো পাছফালে গাহৰি একচুৱেলি গাহৰি ফাৰ্মখন আছে। চ' এইটো ধুবি নেকি মেচিনটো? হেৰি কৰিব লাগিব ন? চ' ইয়াতো মেচিন এটা আছে, আল্টিমেট মেচিন। চ' এইটো একচুৱেলি পচলা কটা কলগছ, এইফালৰ পৰা কলগছ ভৰাই দিলে এইফালৰ পৰা কলগছ ওলাই আহে, মানে কলগছটো পিচ পিচ কৰি পিনে কাটিব পাৰি ইয়াত। বাকী এইফালে এখন ফাৰ্মখন আছে, গাহৰি ফাৰ্ম। বাকী এইটো সৰু এটা পুখুৰী আৰু এইফালে হাঁহ কুকুৰা থাকে ইয়াত। বাকী এখন ফাৰ্মখন, গাহৰি ফাৰ্মখন, ইয়াৰ পৰাতো পাছত ভিডিঅ' এটা বনাম বাৰু কেনেকৈ গাহৰি পালন কৰিব লাগে, গাহৰি ফাৰ্মখনৰ ওপৰত আপোনালোকক কিছু কথা জনাব বিচাৰিম। বাকী আজিলৈ বিশ্বকৰ্মা পূজা এয়াই। এইটো মেচিনটো চক, এবাৰ মেচিনটো দেখাইছিল, কাটিলে নি এইফালে এইটো চুইচটো দি যাবা, ঘূৰি যাবা মেচিন। ইয়াতো একচুৱেলি কি হেৰি গাহৰি কাৰণে দানা লাগে ন, দানা কাৰণে ইয়াত পচলা কটা হয়, এইফালে মানে কলগছ যি হ'লেও কাটিব পাৰিব। অকণমান পাতলা বস্তু হ'লে কাঠ চাঠটো নোৱাৰিব ন, এইফালে কলগছডাল ভৰাই দিব লাগে, এইফালে ভৰাই দিলে এইখন ব্লেড এখন আছে চক ভিতৰত, এই ব্লেডখনে কাটি মানে এই তলফালে দি ওলাই আহে। চ' সেইটো সৰু এটা মেচিন, ঘৰত নিজে বনোৱা, আমাৰ ঘৰতে ইঞ্জিনিয়াৰজন আছিলে, তেখেতে বনোৱা। দে চুইচটো দি দিছে নাই, দেখাই দিওঁ এইফালে। মিলতো পূজা আয়োজন কৰি আছো, এইফালে আজি পূজা পাতি এইফালে এখেত। চ' সেইফালে ইয়াতো পূজা হৈ গ'ল কৰা, এতিয়া যাওঁ তাতো ধূপ এটা লগাই থৈ আহোঁ, এতিয়া তাৰপিছত দোকান যাওঁ। আহি গ'লো দোকান, এইফালে ই অলপ চাফ চিকুণ কৰি আছে, অলপ চফা তফা কৰি লওঁ, তাৰপৰা ধূপ চাকি এডাল ইয়াত লগাই দিম আৰু। চ' দোকানত বিশ্বকৰ্মা প্ৰসাদ খাই লওঁ, ধুনীয়া হৈ যায় দিছে। চ' বাকী ইমানেই আছিলে আৰু ভিডিঅ'টো, বিশ্বকৰ্মা ব্লগ কেনেকুৱা পালে জনাব ভিডিঅ'টো, যিখিনি বিশ্বকৰ্মাৰ ওপৰত জানিলোঁ আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ, কেনেকৈ পাতোনো আমি সেইখিনি দেখাবলৈ চেষ্টা কৰিলোঁ। বাকী ইয়াৰ পিছত নতুন নতুন ভিডিঅ' আহি আছে, বেলেগ বেলেগ কৰম পূজা আহি আছে, 21, 22 নে 23ত আছে জানো। চ' কৰম পূজাও ভিডিঅ' পাব চাগে, চ' চাই থাকিব তেতিয়ালৈকে। আৰু ভিডিঅ'বিলাক ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ।